গাইজ নমস্কাৰ মোৰ এটা নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছোঁ আৰু অকণ মনে মনে কৈছোঁ আমি মই মানে অলপ আহিলোঁ ব্লগ কেইটা নকৰিলোঁ ইমান এলাহ লাগিল ইটো ভিডিঅ' আছে পেণ্ডিং কিন্তু এইটো ভিডিঅ' এটাই মই কৰোঁ চাওক চবপিনে কেনেকুৱা কুঁৱলী পৰিছে আৰু মই ওলাই কৰি আহিছোঁ এক চিনি পায় চবেই তো আমি এতিয়া অকণ মৰ্ণিঙত কৰিম তাৰ আগতে আমাৰ লগত আৰু দুজনী ছোৱালী যাব সিহঁতক জগাব গৈ আছোঁ টেবলক গাইজ এজনী ছোৱালী নাযায় আৰু ইজনীক মাতিব গৈ আছোঁ ফাৰ্ষ্টটো সৰু সৰুকৈ দিছোঁ চব ভাগ্যৱান মানুহখিনি উঠাই নাই অঁ এতিয়া বাজিছে কেইটা বাজিছে চাই দিওঁ পাঁচটা বাৰ টেবলক কি মজা এইপিনে কিন্তু বহুত ভাল ভাল চিনেৰি আছে দেখুৱাব পাৰিম মানুহ উঠাওঁতে টাইম গৈছে সিহঁতি আমি এতিয়া বহি আছো কোনে ভাই এটা নিজে ছোৱালী বৰ্তমান কৰি আছো আৰু সেইখিনিতে এখন মন্দিৰ পালোহি আগতে বা আহিছোঁ এইপিনে নগাঁও এনে যায় আমি এইখিনি পালোঁ এতিয়া ঘৰলৈ যাম ইমান আন্ধাৰ হৈছে তেতিয়া আমি ঘৰলৈ যাওঁ আমাৰ ৰেষ্ট লৈ ল'লোঁ
এটা সব কলি হল কলি গল আর বেলি উলাইও গল কবিতা আছে মই তে যাক ঘর গৈ আছো সো কোনো নাই বাতত কোনো নাই আমি আমি তিনটা যুন যুন আছে সব গল নিজে গে বনা থাকো তে গল সব গল গল আর এসো বাবা সে যাব লো হলো পার হিসো আমি গাড়ি দেখিলো এখন আর নাই পেলাই অকণমান যি পাৰিলো এক্সাৰচাইজ কৰিলো ইমান নাজানো কিন্তু যিমানকণ পাৰিছোঁ অকণমান কৰিলোঁ আৰু আমাৰ ফুলখিনি আহি পেলাই গা ধুই পেলাই চাহ খালোঁ আৰু তাৰ লগত ব্ৰেড চ্ৰেড কিবা কিবি আছে আৰু আৰু আজি ব্ৰেকফাষ্টত বেলেগ একো নাই আজি ব্ৰেকফাষ্টত আছে জলপান চলো জলপান খালোঁ A few moments later. Guys, মই এতিয়া বজাৰৰ পৰা আহিলোঁ জোতা ল'লোঁ আৰু টুপি এটা ল'লোঁ চ' ভাবিলোঁ দেখাই দিওঁ ব্লগটো মই কৰাই হোৱা নাই চ' দেখুৱাওঁ এইটো এইটো পামচু এযোৰ ল'লোঁ পামচু মানে এযোৰ জোতা আৰু এডাল লেচ লেচ বান্ধিব নালাগে গ'লোঁ আৰু কিনিলোঁ এতিয়া কাইলৈ পৰা হৈছে পূজা পূজা ব্লগটোতো আহিবই এতিয়া ভাবিছোঁ এইটো ব্লগ সামৰি দিওঁ কাপোৰযোৰ সলাই লৈছোঁ সামৰি আছোঁ গাইজ ভিডিঅ'টো মই এতিয়া সামৰি দিওঁ মোৰ এটা ভিডিঅ' মানে পেণ্ডিং হৈ আছে ইউটিউবত দিয়া নাই এডিট কৰিলোঁ কিন্তু ইউটিউবত দিয়া নাই দিম পূজাৰ ভিডিঅ'টো চাগে মোৰ পূজাৰ পিছত যাব এইটো ভিডিঅ' চাগে পূজাৰ সময়ত যাব যে যি পাৰোঁ যেনেকৈ পাৰোঁ দিম ভিডিঅ'টো এইখিনিতে সামৰিছোঁ যদি ভাল পালে এটা লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব কাষতে থকা বেলকনটো প্ৰেছ কৰিব নাপাহৰিব এতিয়া আকৌ এটা নতুন ভিডিঅ'ৰ সৈতে লগ পাম তেতিয়াৰ কাৰণে বাই বাই